News 18 Assam North Eastৰ digital page লৈ মই দীপাংকৰ আছে আপোনালোকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকক লৈ আহিছো এটা ডাঙৰ খবৰ কাৰণ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা অৰ্থাৎ সৰস্বতী পূজাৰ দিনাখনৰে পৰা দুগৰাকী ছাত্ৰী নিৰুদ্ধে হৈ আছে আৰু সেই নিৰুদ্ধে হোৱা দুই ছাত্ৰীৰ কিছু আৰৰ কথা লৈ আহিছো এই মুহূৰ্তত মই বিশেষ প্ৰতিবেদনত আৰু টিভিৰ প্লেটফৰ্মত আমি সেই ডাঙৰ খবৰটো জনাই আছো যে কিদৰে গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা দুই ছাত্ৰী নিৰুদ্ধে হৈছে আৰু দুই নিখোজ ছাত্ৰীয়ে এটা বিস্ফোৰক বাৰ্তা প্ৰেৰণ কৰিছে আৰক্ষীলৈ আৰু সংবাদ মাধ্যমলৈ ইতিমধ্যে দুই ছাত্ৰীৰ ভাতৃলৈ প্ৰেৰণ কৰা সেই বিশেষ মেছেজটো মই আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু প্ৰথমে দেখুৱাইছোঁ এই দুইগৰাকী ছাত্ৰী গুৱাহাটী মহানগৰীৰ নুনমাটিৰ পৰা ইতিমধ্যে নিৰুদ্ধে হৈ আছে এগৰাকী হৈছে মধুস্মিতা আৰু আনগৰাকী হৈছে বন্দিতা গতিকে ক'ত হেৰাল মধুস্মিতা আৰু নন্দিতা তাক লৈ ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনাক লৈ তদন্ত আৰম্ভ কৰিছে কিন্তু তাৰ মাজতে এটা বিশেষ মেছেজৰ স্ক্ৰীণশ্বট আহি পৰিছে নিউজ 18ৰ হাতত য'ত তেওঁলোকক প্ৰশ্ন কৰা হৈছিল বৰ্তমান তোমালোক ক'ত আছা কাৰণ কালি নিশা 11:15 পৰাই সেই দুই ছাত্ৰীৰে মোবাইল ফোন অফ হৈ আছিল আৰু হঠাৎ সেই দুই ছাত্ৰীৰ পৰা এটা বিশেষ বাৰ্তা আহি পৰিছে আৰক্ষীৰ হাতত আৰু আমাৰ হাতত আহি পৰা সেই বিশেষ বাৰ্তা আপোনালোকক দেখুৱাম জনাম তেওঁলোকে হোৱাটছআপ মেছেজত এটা বিস্ফোৰক বাৰ্তা ইতিমধ্যে প্ৰেৰণ কৰিছে তেওঁলোকে কৈছে যে আৰক্ষী আৰু সংবাদ মাধ্যমে যিমানেই বাতৰি সম্প্ৰচাৰ নকৰিলেও কিয় তেওঁলোকক বিচাৰি উলিওৱাটো এক প্ৰকাৰ অসম্ভৱ তেওঁলোক য'ত আছে কুশলে আছে আৰু 5 বছৰ পিছত তেওঁলোকে সফল হৈ তেওঁলোকে পৰিয়ালৰ সন্মুখত ধৰা দিব তেওঁলোকে সেই বিশেষ বাৰ্তাটো এই মেছেজটো জনাইছে তেওঁলোকক প্ৰশ্ন কৰা হৈছিল ক'ত আছা মাইনা তেওঁলোকক প্ৰশ্ন কৰা হৈছিল তাৰপিছত তেওঁলোকে কৈছে যে টেনশ্যন ল'বলগীয়া একো নাই আমি কুশলে আছোঁ আৰু এটা আমি অজ্ঞাত স্থানত আছোঁ আৰু আমাক বিচাৰি সময় নষ্ট কৰিব নালাগে কাৰণ নুনমাটি আৰক্ষী থানাত এই সমগ্ৰ নিৰুদ্ধে ঘটনাটোক লৈ বৰ্তমান এটা গোচৰ ৰুজু হৈছে দুগৰাকী পৰিয়ালে দুই ছাত্ৰীৰ নিৰুদ্ধেৰ ঘটনাক লৈ ইতিমধ্যে দুখন FIR দাখিল কৰিছে আৰু এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে এই মুহূৰ্তত জোৰদাৰ অনুসন্ধান আৰম্ভ কৰিছে আৰু সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত কিছু আৰক্ষীয়ে অভিযান ক্ষিপ্ৰতৰ কৰিলেও কিন্তু নিজকে বৰ্তমান ছ'চিয়েল মিডিয়াত ধৰা দিছে সেই দুই ছাত্ৰীয়ে পুনৰ দেখুৱাইছোঁ এয়া হৈছে মধুস্মিতা বৈশ্য তেওঁলোকে এটা বিশেষ বাৰ্তা এই মুহূৰ্তত প্ৰেৰণ কৰিছে আৰু সৰস্বতী পূজাৰ দিনাখনৰ পৰা নুনমাটিৰ যি পঞ্চকন্যা জাতীয় বিদ্যালয় আছে সেই বিদ্যালয়ৰ তেওঁলোক অষ্টম শ্ৰেণীৰ ছাত্ৰী দুই ছাত্ৰী স্কুললৈ আহিছিল পূজাৰ দিনাখন আৰু স্কুলৰ পৰা বিয়লিৰ ভাগত তেওঁলোকে ঘৰমুৱা হৈছিল লগত তেওঁলোকৰ ভাতৃ আছিল আৰু ভাতৃক নিজৰাপাৰ তিনিআলিত তেওঁলোকে এৰি তেওঁলোকে এখন টেম্পত উঠি তেওঁলোকে কৈ গৈছিল যে আমি দীঘলী পুখুৰীৰ পৰা ফুৰি আহোঁ গতিকে সৰস্বতী পূজাৰ দিন আছিল তাতেই যোৱাকালি ভেলেণ্টাইন ডে আছিল গতিকে সেই বিশেষ দিনটোত তেওঁলোকে ঘৰৰ পৰা ওলাই কিছু ফুৰিবলৈ ওলাই গৈছিল কিন্তু সেই সময়তে আজি এই মুহূৰ্ত পৰ্যন্ত অৰ্থাৎ প্ৰায় 20 ঘণ্টা উকলি গৈছে আৰু 20 ঘণ্টা পিছতো সেই দুই ছাত্ৰীৰ নিৰুদ্দেহৰ ঘটনাটোক লৈ সমগ্ৰ নুনমাটি অঞ্চলত এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ সৃষ্টি কৰিছে আমাৰ সতীৰ্থ সাংবাদিক অজয় বৰ্মনে কিছু ডাটা প্ৰেৰণ কৰিছে আৰক্ষীৰ ইনভেষ্টিগেশ্যনৰ পাৰ্টটো তেওঁ চাই আছে আৰু সেই বিশেষ বাৰ্তাটো মই পঢ়ি শুনাম যে ফটো ভাইৰেল কৰি আমাৰ লাভ নহ'ব কাৰণ আমি য'ত আছোঁ কুশলে আছোঁ এই ধৰণৰ এটা দীঘলীয়া বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছে আৰু এই সমগ্ৰ মেছেজটোক লৈ এই মুহূৰ্তত আৰক্ষীয়ে জোৰদাৰ অনুসন্ধান আৰম্ভ কৰিছে তেওঁলোকৰ যদি মোবাইল ফোন অন হৈ আছে তেতিয়াহ'লে আৰক্ষীয়ে তেওঁলোকৰ মোবাইল টেচ কৰি তেওঁলোকক বিচাৰিবলৈ এক প্ৰকাৰ অভিযান আৰম্ভ কৰিছে কিন্তু সেই বিশেষ বাৰ্তাটোত তেওঁলোকে দি কি সূচাব বিচাৰিছে ইতিমধ্যে পৰিয়ালৰ লোকে জনাইছে যে মুছলিম সম্প্ৰদায়ৰ দুগৰাকী যুৱকৰ সৈতে সেই দুই ছাত্ৰী পলাই গৈছে তেওঁলোকক জোৰ জবৰদস্তি লৈ যোৱা হৈছে সেই ধৰণৰ এটা বিস্ফোৰক বাৰ্তা ইতিমধ্যে পৰিয়ালৰ লোকে এখন এজাহাৰত তেওঁলোকে স্পষ্টভাৱে আৰক্ষীৰ আগত দাঙি ধৰিছে কিন্তু তাৰপিছতো এই মুহূৰ্তত সেই দুই ছাত্ৰীৰ কোনো সন্ধান নাই কিন্তু তেওঁলোকে কোনো অজ্ঞাত স্থানৰ পৰা সেই বিশেষ মেছেজটো তেওঁলোকে প্ৰেৰণ কৰিছে তেওঁলোকে কৈছে আমি কুশলে আছোঁ ছ'চিয়েল মিডিয়াত পৰা আমি সম্পূৰ্ণ দূৰত আছোঁ আৰু 5 বছৰ পিছত আমি নিজে কিছু সফল হ'ম আৰু সফল হৈ তেওঁলোকক পুনৰ পৰিয়ালৰ সন্মুখত ধৰা দিব গতিকে তেওঁলোক ক'লৈ গ'ল নিশাটোৰ ভিতৰত তেওঁলোকে কোনো যুৱকৰ সৈতে যদি পলাই গৈছে তেন্তে এই মেছেজ দুটি সেই মৃদুস্মিতা আৰু বন্দিতাই প্ৰেৰণ কৰিলে নে অন্য লোকে তেওঁলোকৰ মোবাইলটো লৈ এই মেছেজটো পৰিয়াললৈ প্ৰেৰণ কৰিলে গতিকে আৰক্ষী বিভাগত পৰিছে সমগ্ৰ ঘটনাক লৈ গতিকে আৰক্ষীৰ অনুসন্ধান খুব প্ৰয়োজন আছে ঠিক একেদৰে আমি পুৱাৰে পৰা বাতৰি সম্প্ৰচাৰ কৰি আছোঁ মই পুনৰ কৈছোঁ যে আমাৰ নিউজ 18ৰ টিভিৰ প্লেটফৰ্ম আৰু ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মতে আমি সেই নিখোজ হোৱা ছাত্ৰীৰ আমি বৰ্ণনা কৰি আছোঁ তেওঁলোকৰ কি হ'ব পাৰে তেওঁলোক ক'ত আছে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈ আছে কিন্তু তাৰ মাজতে মই পুনৰ কৈছোঁ যে সেই বিশেষ মেছেজটো নিউজ 18ৰ হাতত আহি পৰিছে য'ত তেওঁলোকে এটা দীঘলীয়া মেছেজ তেওঁলোকে লিখি অভিভাৱকলৈকে তেওঁলোকে মাতৃ পিতৃ মাতৃলৈ তেওঁলোকে প্ৰেৰণ কৰিছে কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকৰ কোনো সন্ধান নাই ক'ত আত্মগোপন কৰিছে নে তেওঁলোকক কোনোবাই অপহৰণ কৰিছে সমগ্ৰ ঘটনা এক প্ৰকাৰ ৰহস্যৰ মাজত সোমাই পৰিছে কিন্তু তাৰ পিছতে তেওঁলোকে এটা বিশেষ স্থানৰ পৰা ধৰা দি সেই বিশেষ বাৰ্তাটো প্ৰেৰণ কৰিছে আৰু এই বাৰ্তাক লৈ আৰক্ষীয়ে এই মুহূৰ্তত সমগ্ৰ ঘটনাৰ অনুসন্ধান আৰম্ভ কৰিছে গতিকে পৰৱৰ্তী সময়ত আমি নিৰুদ্দিষ্ট দুই ছাত্ৰীৰ
সন্ধান সন্দৰ্ভত তেওঁলোক বৰ্তমান ক'ত আছে, আৰক্ষীয়ে বৰ্তমান কি ক্লু লাভ কৰিছে, সমগ্ৰ তথ্য জনাই যাবলৈ চেষ্টা কৰিম। কিন্তু এই বিশেষ হোৱাটছআপ মেছেজটোৱে এই সমগ্ৰ বিষয়টোক লৈ কি মটিভেট কৰিব সৃষ্টি কৰিছে, আৰক্ষীক বিপাঙত পেলাব চেষ্টা কৰিছে নেকি? কাৰণ তেওঁলোকে কৈছে যে সংবাদ মাধ্যমত আমাৰ ফটো দেখুৱালেও কিন্তু আমাক কোনেও বিচাৰি নাপায়। এক প্ৰকাৰ সেই দুই ছাত্ৰীয়ে অপেন চেলেঞ্জ দিছে আৰক্ষীক, কৈছে যে আমি আমাক আৰক্ষীয়ে বিচাৰি নাপায়, আমি এনেকুৱা এটা স্থানত আছোঁ য'ত আমাক কোনেও বিচাৰি নাপায়। তেওঁলোকে সেই বিশেষ বাৰ্তা তেওঁলোকে হোৱাটছআপ মেছেজটোত তেওঁলোকে প্ৰেৰণ কৰিছে। গতিকে আৰক্ষীয়ে তেওঁলোকক বিচাৰিবলৈ সক্ষম হয় নে নহয় সেয়া সময়ত স্পষ্ট হ'ব। কিন্তু সেই মৃদুস্মিতা আৰু বন্দিতাৰ এই সমগ্ৰ নিখোজ হোৱা ঘটনাক লৈ কিন্তু এক প্ৰকাৰ গুৱাহাটীৰ এই মুহূৰ্তত চাঞ্চল্যৰ পৰিৱেশ বিৰাজ কৰিছে। কাৰণ পুনৰ কৈছোঁ, ভেলেণ্টাইন ডে, সৰস্বতী পূজা, অৰ্থাৎ বুধবাৰৰ আবেলিৰ পৰা সেই দুই ছাত্ৰী বৰ্তমানলৈ নিখোজ হৈ আছে। ক'ত হৰে হেৰাল তেওঁলোক? এই সমগ্ৰ বিষয়টোত আৰক্ষীয়ে কিদৰে অনুসন্ধান আৰম্ভ কৰিব বা তেওঁলোকক ক'ৰ পৰা কিদৰে বিচাৰি উলিয়াবলৈ সক্ষম হ'ব, সেয়া নিশ্চয় কিন্তু এক প্ৰকাৰ লক্ষণীয় হ'ব।